আমাৰ সোনাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যত আটক কৰা হৈছে এটা চোৰাং কাঠ কটিয়া। বনৰক্ষীৰে সংঘৰ্ষৰ পিছতে আটক কৰা হয় চোৰাং চিকাৰীটোক। চিকাৰীটোৰ দাৰ ঘাপত আঘাতপ্ৰাপ্ত হয় অভয়াৰণ্যখনৰ বনপালক হৰসজিৎ মজুমদাৰ। অভয়াৰণ্যখনৰ জয়পুৰ এলেকাত এক অভিযান চলাই মণ্ডল মাৰ্ডি নামৰ চোৰাং চিকাৰীটোৰ লগতে গছ কটা মেচিন, এখন দা, চাইকেল, কিছু আপত্তিজনক সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হয় কলামাটিৰ বনাঞ্চলিক কাৰ্যালয়ৰ বন বিষয়া বিভূতি মজুমদাৰৰ নেতৃত্বত যোৱা বনৰক্ষী দলে 20-30 জনীয়া এটা দলে অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত হৈ অভয়াৰণ্যখনত প্ৰৱেশ কৰি মূল্যৱান গছ কাটি কাঠ লৈ যায় বুলি ধৃত চিকাৰীটোৱে স্বীকাৰোক্তি দিছে। জয়পুৰ যিটো গাঁও আছে আমাৰ সোণাৰীপাৰ পূবফালে, তাৰপৰা 20-25 জনীয়া দল এটা আপোনাৰ এই গাভৰু নদী পাৰ হৈ কিনে আমাৰ সোণাৰীপাত প্ৰৱেশ কৰিছিলে আপোনাৰ গছ কটা আৰু চিকাৰ কৰাৰ হেৰি। চ' সেই মৰ্মে আমি ৰেঞ্জৰ পৰা আমি টীম এটা পঠালোঁ আমাৰ হৰ্ষজিৎ মজুমদাৰৰ নেতৃত্বত। চ' তাত গৈ ৰাতি আমি তাত এটা মেচিন, যন্ত্ৰচালিত মেচিন আৰু কিছুমান মেচিন, চাইকেল আৰু আপোনাৰ দা আৰু কিছুমান আপত্তিজনক বস্তু পাইছোঁ আৰু তেখেতক আনি ইয়াত ৰেঞ্জত আনি বৰ্তমান এৰেষ্ট কৰি থোৱা হৈছে। এজনক আটক কৰা হৈছে আৰু বাকী তাত আন্ধাৰত একজেক্টলি আমি ইমান কনফাৰ্মলি ক'ব নোৱাৰোঁ, বাট 15-20 জনমান মানুহ আছিলে। জয়পুৰ ইয়াতে কাঠ কাটিব আহিছিলে আছিলে চলুক আছিলে মানে তহঁতে বন্দুক লৈ সোমাও জংঘলত এই সিহঁতৰ কিবা মালিকৰ থাকিছিলে মালিকে দি পঠায় নহয় মই নাধৰো না।